নমস্কাৰ বন্ধুসকল, 5 লাখৰ ভিতৰত যদি ঘৰ বনায় তেতিয়াহ'লে এই ঘৰটোলৈ চাব পাৰে আপোনালোকে। কেনেকুৱা হৈছে জনাব, ভাল লাগিলে লাইক কৰিব। ডিজাইনটো দিয়া হোৱা নাই ওপৰত, বাকীখিনি হৈছে আৰু ইটা বালি চিমেণ্ট ঘৰটো বহল দীঘল গোটেইখিনি জনাম। কেৱল চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰিব। ঘৰটোৰ চাৰিও চাইডটো মই দেখুৱাম, তাৰ আগতে ফ্ৰণ্টটো দেখুৱাই লৈছোঁ। আৰু যদি চেনেলটি ছাবস্ক্রাইব কৰা নাই, প্ৰথমবাৰ আহিছে ছাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব। ইয়াত চেৰি দেখা পাইছে আপোনালোকে, চেৰিটো 10 ফুটত আছে আৰু ওপৰত চেৰিটোৰ কাৰণে চাজা অকণমান দিয়া হৈছে আৰু চাজাটো 3 ফুট দিয়া হৈছে। আৰু এইফালে দেখা পাইছে দৰ্জা দুখন আছে আৰু খিৰিকী চাৰিবেলাৰ এখন আছে। আৰু চাজা দেখিছে ইয়াত, আৰু এইফালে চাজাখন অলপ ওলাই দিয়া হৈছে। আৰু কেঞ্চিবিলাক যিবিলাক দেখা পাইছে তাত গোটেইকেইডাল পকাৰ কেঞ্চি দিয়া হৈছে। আৰু এইফালে কিটচেনৰ যিখন খিৰিকী দেখা পাইছে, এখন হ'ল কিটচেনৰ খিৰিকী। আৰু কিটচেনৰ যিটো ৰুম আছে সেইটো এইফালেও খিৰিকী এখন দিয়া হৈছে, আৰু এইফালে দুখন দৰ্জাৰ দিয়া হৈছে। কিয় দিয়া হৈছে মই শেষৰ পিনে জনাই আছোঁ। ইয়াত এটা সুন্দৰ মানে টেকনিক লগোৱা হৈছে। চাই ল'ব ঘৰটো কেনেকুৱা হৈছে। 5 লাখৰ ভিতৰত ঘৰ এনেকুৱাকৈ বনাব পাৰিব, 2টা ৰুম আৰু কিটচেন এটা আৰু টয়লেট, বাথৰুম আৰু ইউৰিনৰ কাৰণে ভিতৰতে আছে। আহক ভিতৰলৈ লৈ যাওঁ। এতিয়া কেনেকুৱা হৈছে ভিতৰত মই দেখুৱাবলৈ লৈছোঁ। এনেই ফ্ল'ৰ কৰি থোৱা হৈছে, ইয়াত টাইলছ লগোৱা হ'ব পিছত। দেখা পাইছে কেঞ্চিবিলাক সব পকাৰ কেঞ্চি দিয়া হৈছে। দৰ্জাখন চাই লওক, দৰ্জাখনৰ ডিজাইনটো চাই ল'ব। প্ৰতিখন দৰ্জাত 5000কৈ গৈছে, এনেকুৱা এখন যদি বনায় তেতিয়াহ'লে 5000মান যাব। আৰু এইটো 4 পাল্লাৰ খিৰিকী, ওপৰত আপুনি ভেণ্টিলেশ্যন দেখা পাইছে 3 পাল্লাৰ ভেণ্টিলেশ্যন, কিন্তু এইফালে 4 পাল্লাৰ ভেণ্টিলেশ্যনত একেলগে যোগ কৰি দিয়া হৈছে। আৰু দৰ্জাৰ ওপৰত ভেণ্টিলেশ্যন এখন দিয়া হৈছে, আৰু এইটো ৰুমত চাজা এখন দিয়া হৈছে। আৰু এইটো ৰুম আছে 21 আৰু 12, ইয়াত 5 পাল্লাৰ খিৰিকী, তাৰে ওপৰত ভেণ্টিলেশ্যন, তাৰে ওপৰতো ভেণ্টিলেশ্যন দিয়া হৈছে। এটা বাহিৰৰ পৰা ভাল লাগে, দেখাত সুন্দৰ লাগে। আৰু এইফালে 3 পাল্লা, দুখন 3 পাল্লা, 3 পাল্লা, আৰু ওপৰ গ'লে 2 পাল্লা, দুখন 2 পাল্লা ভেণ্টিলেশ্যন আছে। এতিয়া আহোঁ আপোনাৰ কিটচেন ৰুম অথবা পাকঘৰলৈ। পাকঘৰত দুয়োফালে ওপৰত 2খন চাজা দিয়া হৈছে, এইখন দৰ্জা দিয়া হৈছে ইয়াতে। আৰু কিটচেনৰ যিটো চাজা আছে, চোলা বা যিকোনো কিটচেন চিংক মানে বেচিন ৰখাৰ বাবে, আৰু এইফালে এখন চাজা আছে ওপৰত। আৰু খিৰিকী যিখন দেখা আছে তাৰে ওপৰত এখন ভেণ্টিলেশ্যন, আৰু এইফালে এখন চাজা আছে। কিছুমান বস্তু থোৱাৰ কাৰণে ইয়াত চাজাখন দিয়া হৈছে। আৰু এইফালে মই দেখুৱাবলৈ লৈছোঁ বাথৰুম টয়লেট, যিটো লেফ্ট চাইডে দেখা পাইছে সেইটো হ'ল টয়লেট, আৰু এইটো বাথৰুম, আৰু এইটো এখন দৰ্জা দিয়া হৈছে। যিবিলাক আলহী আহে বা বাহিৰৰ মানুহ আহে তেতিয়াহ'লে এইফালে দি বাথৰুমত আহিব পাৰিব, সেইকাৰণে এইখন দৰ্জা ৰখা হৈছে। এইটো চাওক, এইটো হ'ল ইউৰিন, ইউৰিন ঘৰ মানে পেচাব কৰা ঘৰ। আৰু এইটো হ'ল বাথৰুম ৰাইট চাইডে, আৰু এইটো হ'ল টয়লেট। ওপৰত যিখন দেখা পাইছে সেইখন সৰুকৈ এখন বনোৱা হৈছে এলুমিনিয়ামৰ, যাতে পোহৰ আহে বা গেছটো বাহিৰ ওলায়। ঠিক তেনেকৈ বাথৰুমতো দিয়া হৈছে এখন ভেণ্টিলেশ্যন 2x1ৰ। তো চাই ল'ব। এতিয়া চাব, মই আহিছোঁ আপোনালোকক দেখুৱাবলৈ কেনেকুৱাকৈ বনাইছে। ইয়াৰ পৰা ইয়ালৈ আছে 31 ফুট, আৰু ইয়াৰ পৰা ইয়ালৈ আছে 26, আৰু ইয়াৰ ৰুম এইটো আছে, এইটো আৰু এইটো কিটচেন ৰুম, ঠিক আছে। তো এইটো ৰুমত আছে 21 আৰু 12, এইটোত আছে 15x12, আৰু এইখন হ'ল বাৰেণ্ডা, বাৰেণ্ডাখনত আছে 12x6, আৰু এইটো যিটো কিটচেন আছে এইটো আছে 12x10। আৰু এইখিনি আছে পাকঘৰৰ কিটচেনৰ সমানেই আছে এইখিনিত। এইখিনি কিছুমান টেকনিক লগোৱা হৈছে, ইয়াত মই আপোনালোকক বুজাম, আপোনালোকে কেৱল ভিডিঅ'টো চাই থাকিব। কিন্তু তাৰে আগতে
এইখন যিখন দেখিছে এইটো এইটো হ'ল পাছপাল্লাৰ খিৰিকী এইখন, ঠিক আছে। তো তাৰে ওপৰত পাছপাল্লাৰ ভেণ্টিলেশ্যন দেখা পাইছে, আপোনালোকে মই দেখুৱাইছোঁ, ঠিক আছে। তো এইখন হ'ল গ্ৰিল, ইয়াৰ কাষত এটা খুঁটা আছে আৰু ইয়াৰ খুঁটাটোৰ পৰা ইয়ালৈ মানে দুফুট গুঠি দিয়া হৈছে ইটাৰে। আৰু এইখন দৰ্জা ইয়াতে আছে আৰু ইয়াতে এখন দৰ্জা আছে আৰু এইখন হ'ল আপোনাৰ খিৰিকী, চাৰিপাল্লাৰ খিৰিকী, ঠিক আছে। একেলগে ভেণ্টিলেশ্যন লগোৱা হৈছে, ঠিক আছে, গেপছ দিয়া নাই। আৰু এইখন হ'ল চাৰিপাল্লাৰ খিৰিকী আৰু এইখন চাৰিপাল্লাৰ খিৰিকীৰ ওপৰত ভেণ্টিলেশ্যন আছে তিনিখন, ঠিক আছে, তিনিটা আছে। আৰু এইফালে দেখিছে এইফালে আছে তিনিটা পাল্লাৰ খিৰিকী আৰু ওপৰত ভেণ্টিলেশ্যন আছে দুটা, আৰু এইখনতো সেই ছেম দুটা আছে। আৰু এইখন দৰ্জা এই ৰুমটোলৈ যোৱাৰ বাবে এইখন দৰ্জা ইয়াতে দিয়া হৈছে আৰু এইখনি এখন দৰ্জা আছে য'ত নিজৰ ঘৰৰ মানুহ বাথৰুম টয়লেটলৈ যাব পাৰে, ঠিক আছে। আৰু এইখন এইফালে খিৰিকী আছে সৰু কিটচেনৰ কাৰণে, ওপৰত ভেণ্টিলেশ্যন দিয়া হৈছে আৰু এইফালে এখন খিৰিকী আছে, ভেণ্টিলেশ্যন আছে এখন, ঠিক আছে, বুজি পাইছে আপোনালোকে। আৰু এইফালে এখন দৰ্জা আছে, ঠিক আছে। আৰু এইখন দৰ্জা আছে সৰু দুফুটৰ এখন দৰ্জা আছে য'ত কিছুমান আলহী বা বাহিৰৰ মানুহ আহিলে যাতে বাথৰুমলৈ টয়লেটলৈ যিকোনো জলৈ যাব পাৰে। তো সেইকাৰণে এইখন দৰ্জা লগোৱা হৈছে ইয়াতে। তো ইয়াত এতিয়া মই আহোঁ এইখিনিলৈ। তো এইখিনিত চাব আপোনালোকে, চাৰি আৰু তিনিৰ এইটো ইউৰিন ঘৰ আছে, মানে পেচাব কৰা আছে এইটো। আৰু যিটো বাথৰুম দেখা পাইছে 6x6 এইটো বাথৰুম আৰু এইটো 6x4 টয়লেট, ঠিক আছে। আৰু এইফালে এইখন সৰুকৈ 2x1 এখন ভেণ্টিলেশ্যন লগোৱা হৈছে, এইটো এলুমিনিয়ামৰ গ্লাছ ফিটিং কৰা হৈছে আৰু এইটো পোহৰ অহাৰ কাৰণে বা গেছটো যোৱাৰ কাৰণে দিয়া হৈছে। এইফালেও দিয়া হৈছে ছেম, এইখন কিন্তু সৰু 1x1 আছে টয়লেটত, ঠিক আছে। তো এইখিনি বুজি পাইছে। তো এইখিনি দৰ্জা এখন ফিটিং হ'ব, ঠিক আছে। তো বাথৰুমৰ দৰ্জাখন ইয়াত ফিটিং হ'ব আৰু টয়লেটৰ এইখিনিত হ'ব বা ছাইডত হ'ব, য'তে তেনে কিয় আপোনালোকে দিব পাৰে। আৰু ইয়াত এখন দৰ্জা হ'ব ইউৰিনৰ কাৰণে। আৰু এইখিনি জেগা অকণমান লাগিব কাৰণ ইয়াত বেচিন এটা বহুৱা হ'ব, ঠিক আছে। ইয়াত ভিতৰৰ ফালে তলৰ মানে কি ফ্ল'ৰৰ তলৰ ফালে আমি ইয়াত ফিটিং কৰি গৈছিলোঁ পাইপ আনি কিনে, যিবিলাক পানী আছে বেচিন হওক বা ইউৰিন পানী বা বাথৰুমৰ পানী একেলগে ফিটিং কৰি এইফালেদি পাইপ এডাল দিয়া হৈছে যাতে পানীটো একেলগে বাহিৰ হয়। তো এইখিনিয়ে আছিল। আৰু আপোনালোকে যদি কিবা সুধিব লগা থাকে সুধিব, মই আপোনালোকক কমেণ্ট দিব উত্তৰ দিবলৈ চেষ্টা কৰিম। তো এইখিনি বুজি পাইছে। তো আৰু যদি বুজিব লগা থাকে নিশ্চয় কমেণ্ট কৰিব। আহক এতিয়া আমি খৰচ কিমান হৈছে কিহত এইখিনি জানি লওঁ। আহিছোঁ কিমান কিহত খৰচ গৈছে। এতিয়া হৈছে 7000টা আৰু 10 টকাকৈ হ'লে 70000। ৰড 8mmৰ 7 কুইণ্টল গৈছে আৰু 6000কৈ হ'লেও 42000। আৰু ৰড 10mmৰ গৈছে 2 কুইণ্টল, ইয়াত 12000 টকা গৈছে। কইল ৰড 70 কেজি গৈছে আৰু দাম হৈছে 4200। আৰু যিটো 10mmৰ ৰড সেইটো লেট্ৰিন বাথৰুমৰ তলৰখিনিৰ কাৰণে লাগিব, কাৰণ তলত আপোনাৰ টেংক বহুৱা হৈছে পকাৰে। চিমেণ্ট 140 বেগ 500 টকাকৈ হ'লে 70000। বালি 20 CM গৈছে আৰু দামটো হৈছে 20000। শিল 12 CM, ইয়াত 20000 গৈছে। ভিতৰৰ মাটি ভৰাব লাগিব আৰু ইয়াত কম বেছি পৰিমাণে হ'ব পাৰে আপোনাৰ অঞ্চল লাগি। আৰু মোৰ গৈছে 12000। খিৰিকী আৰু দৰ্জাৰ ফ্ৰেমৰ কাঠ টোটেল 27000, 27 কেবি আছে। খিৰিকী পাল্লাৰ লগতে ফিটিং খৰচ 30000। দৰ্জা 6খন 20000। ঘৰটি টিং আছিলে 19 ফুটৰ 45mm, 24খন আছিলে 60000 গৈছিলে। টিঙৰ কাঠ যিটো পাৰ্লিং আছিলে তাৰ 15000 গৈছে, মিস্ত্ৰী খৰচ 3000। ঘৰটি বনাওঁতে সমুদায় পকাৰ মিস্ত্ৰী খৰচ হৈছিলে 1,20,000 টকা। আৰু অন্যান্য যিবিলাক তক্তা বা যিকোনো খৰচ হৈছিলে 12000 টকা। আৰু টোটেল সমুদায় খৰচ হৈছিলে 5,25,200 টকা। বন্ধুসকল, আপোনালোক যদি কিবা সুধিব লগা থাকে তেতিয়াহ'লে কমেণ্ট কৰিব।
নিশ্চয় আপোনালোকক মই উত্তৰ দিম। আৰু যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।